হয় আজি আমি যিটো ভয়ম্বৰ ব্ৰহ্মপুত্ৰই গড়খনীয়াই আজি গোটেই হাতীগুলি ফেলাই নকটা হৈ আজি বান গড়ীয়া হৈ যাওঁ যাওঁ অৱস্থা হৈ আছে সেইটো দেখি আজি আমাৰ চৰকাৰে আমাক কোনো পদক্ষেপ তেখেতলোকে আজি বিজ্ঞান যুক্তি হিচাপত কাম কৰা কোনো তেখেতলোকে তাৰমানে প্ৰচেছ তেখেতলোকে ল'ব পৰা নাই যিহেতুকে কালি পৰহি তেখেত আমাৰ পিযু হাজৰিকা মহোদয় আছিলে তেখেতে আমি বৰ্ডাৰৰ ব্যৱস্থা আমি কৰিছিলোঁ তেখেতে তাৰমানে বৰ্ডাৰৰ ব্যৱস্থা কৰিলে আৰু তাৰমানে বেছি গঢ়া খহনীয় হ'ব বুলি তেখেতে মন্তব্য দিলে তাৰপাছত আমি এই ঢিপখন যে তাৰ সেই ঢিপখন যদি আমি মাটিটো পেলাই আমি পেলাব পাৰোঁ তেনেহ'লে সেই হোটটো তাৰমানে আমাৰ মাথুৰিত নপৰে বুলি তেখেতক আমি অনুৰোধ কৰিছিলোঁ তেখেতে সেই হোটটো পেলাবৰ কাৰণে কোনো ব্যৱস্থা নাই বুলি তেখেতে ঘোষণা কৰিলে তাৰপাছত আজি আমি সকলো ৰাইজে দল বলে তাৰমানে আমি আহি পেলাই শ্ৰমদান কৰিবৰ কাৰণে আজি সেই গাঁওখন মাথৰিখন বচাবৰ কাৰণে আজি তাৰমানে গোটেইকেইটা ৰাইজ ইয়াত আহি আজি শ্ৰমদান কৰি আছে আজি বিগত বহুত বছর ধরে আপনাদের গম পাই আছে ব্রহ্মপুত্র বুকুত যে খনিয়া হয়ে আছে ঠিক সেই গড়া খনিয়ার উপর ভিত্তি করিয়ে এই কেদিন আমার পনেরো দশ দিন হল ব্রহ্মপুত্র ভেলাই অঞ্চল ফলাই হাতিকুলি বরমোড়া নাওকাটা অঞ্চলত এনে ধরনের গড়া খনিয়া হয়েছে মথাউরির একবারে কাষত পঞ্চিছে সেইবাবে আজি আমি সমূহ ৰাইজ ওলাই আহি ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজত যোনটো টাপু এটা গঠন হৈছে সেই টাপুৰ দ্বাৰাই আমাৰ হয়তো গৰাখনীয়া ব্ৰহ্মপুত্ৰৰ কাষত এক মথাউৰিত পাইছেগৈ সেই বুলি অনুভৱ কৰি আমি সমূহ ৰাইজ ওলাই আহি আজি এই ব্ৰহ্মপুত্ৰৰ গৰা যোনটো টাপুৰ মাজত আমি এটা লিক বনাই দিছোঁ মানে সুতি বনাই দিছোঁ